এপিনে তৃতীয় তথা ৰাজ্যৰ অন্তিম পৰ্যায়ৰ ভোট গ্ৰহণত গুৱাহাটীকে ধৰি চাৰি সমষ্টিত পুৱা সাত বজাৰ পৰাই হ'ব ভোট গ্ৰহণ কিন্তু ভোট গ্ৰহণৰ পূৰ্বে কাৰ্যত খালী হৈ গৈছে গুৱাহাটী হাতীগাঁও বেলতলা ছয় মাইল গণেশগুৰি মালিগাঁৱত এক প্ৰকাৰ জনশূন্য হৈ পৰিছে পৰিৱেশ পদপথৰ ব্যৱসায় নাই মাছ মাংস দোকান নাই ঠেলা নাই ৰিক্সা চকা ঘূৰা নাই কাৰণ এটাই তেওঁলোকে ভোট দিবলৈ গৈছে বৰপেটা আৰু ধুবুৰীলৈ গুৱাহাটীৰ আধা খালী হৈ গ'ল মাছ মাংস পাচলিৰ দোকান বন্ধ চকা নুঘূৰিল ঠেলা ৰিক্সা ই ৰিক্সা তালি টোপোলা বান্ধি ভোট দিবলৈ গ'ল মিয়া ভোট দিব বৰপেটা বা ধুবুৰীত প্ৰভাৱ পৰিল গুৱাহাটীত কাইলৈ ৰাজ্যত অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ গুৱাহাটীকে ধৰি চাৰিটা সমষ্টিত হ'ব ভোটগ্ৰহণ কিন্তু ভোটগ্ৰহণৰ এদিন পূৰ্বেই কাৰ্যত খালী হৈ গ'ল গুৱাহাটী নাই পদপথৰ ক্ষুদ্ৰ ব্যৱসায়ী ৰাস্তাত প্ৰায় শূন্য হৈ গ'ল ঠেলা ৰিক্সা ই ৰিক্সা গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰত কাইলৈ হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকল দেখিবলৈ পোৱা নাই মাছ বেপাৰীসকল দেখিবলৈ পোৱা নাই ৰিক্সা চালকসকল দেখিবলৈ পোৱা নাই ঠেলা চালকসকল দেখিবলৈ পোৱা নাই ই ৰিক্সা চালকসকল এক প্ৰকাৰ উদং হাতীগাঁও দৈনিক খোলা বজাৰ আজি বন্ধ গুৱাহাটী হাতীগাঁও চিটৰ এইখন হৈছে দৈনিক খোলা বজাৰ আৰু এই বজাৰখনত সচৰাচৰ দেখিবলৈ পোৱা যায় ভিৰ দেখা পোৱা যায় কিন্তু আজি বৰ্তমান দেখিবলৈ পোৱা নাই এনে এক কোনো বিশেষ পৰিৱেশ বিৰাজ কৰা নাই যিহেতু আমি দেখুৱাই আছোঁ এই স্থান সম্পূৰ্ণ খালী হৈ পৰা দেখিবলৈ পোৱা গৈছে ইয়াৰ যিসমূহ আচলতে বেপাৰী বা যিসমূহ ব্যৱসায়ী সেই ব্যৱসায়ীসমূহ সাধাৰণতে বৰপেটা বা ধুবুৰীৰ আৰু সেইবাবে তেওঁলোকে ভোটৰ ভোট দান কৰিবৰ বাবে তেওঁলোকে নিজৰ গৃহ সমষ্টিলৈ গৈছে কোনো যদি দেওবাৰে গ'ল কোনোৱে আকৌ সোমবাৰে পুৱাই তালি টোপোলা বান্ধি সাজু আপুনি ভোট দাঁত দিব নাই ভোট দিবনে নাই দিম এবাৰ ক'ত ক'ত আপোনাৰ ভোট ক'ত আছে বৰপেটাত আছে ভোট দিব নাযায় নেকি আজি আজি ইয়াতে খালী হৈছে মানুহবিলাক চব ভোট দিব গৈছে নেকি ভোট দিব গৈছে বৰপেটা নে মেক্সিমাম নেকি বৰপেটা ধুবুৰীৰ মানুহ আচলতে ধুবুৰী আৰু বৰপেটা লোকসভা সমষ্টিৰ হাজাৰ হাজাৰ সংখ্যালঘু লোক আছে গুৱাহাটীত এই লোকসকলে পাচলি মাছ মাংসৰ ব্যৱসায় কৰে চলাই ৰিক্সা ঠেলা কৰে দিন হাজিৰা তেওঁলোক ভোট দিবলৈ গ'ল কেৱল হাতীগাঁৱেই নহয় বেলতলাতো একেই পৰিৱেশ বজাৰ বন্ধ ৰিক্সা নাই আমি আছোঁ বেলতলাৰ অজন্তা পথত আৰু অজন্তা পথৰ এই দৃশ্য আপোনালোকে নিশ্চয় দেখিছে যে এই স্থানত প্ৰায়ে ৰৈ থাকে ৰিক্সা চালক বা ই ৰিক্সা চালক কিন্তু আজি সেই দৃশ্য উপলব্ধ হোৱা নাই আজি মানুহ ঘৰত গৈছে মানে মেক্সিমাম বৰপেটা আৰু ধুবুৰী ফালৰ মানুহ বৰপেটা ধুবুৰীৰ মানুহ আজি নাই মানে গোটেইকেইটা ঘৰত গৈছে ভোট দিবলৈ গৈছে ভোট দিব গৈছে মই দি থৈ আহিলোঁ সাতাইছ তাৰিখত আজি মানুহবিলাকৰ হাহাকাৰ হৈছে নেকি অকণমান হাহাকাৰ ইমান নাই এই জালুকবাৰীৰ লগে হাহাকাৰ হৈছে আমাৰ সাংবাদিক পালেগৈ ছয় মাইল আনদিনা খোজ দিবলৈও ঠাই নোহোৱা ছয় মাইল কাৰ্যত জনশূন্য খালী ছয় মাইলৰ এইখন হৈছে মাছ তথা মাংস ব্যৱসায়ী দোকান আৰু এই দোকানসমূহত বৰ্তমান দেখিবলৈ পোৱা নাই মাছ ব্যৱসায়ীসকল তেওঁলোক আজি হয়তো ভোট দিবৰ বাবে নিজৰ নিজৰ গৃহৰ সমষ্টিলৈ গৈছে আৰু আমি জনাইছোঁ যে আজিৰ দিনটোত বিশেষকৈ দেখিবলৈ পোৱা গৈছে হ্ৰাস পাইছে কিছু ব্যৱসায়ীসকল ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ সংখ্যা হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত এগৰাকী ব্যৱসায়ী আছে তেখেতে অহা ইয়াতে তেওঁ দোকান দিয়ে আপোনাৰ পৰা জানিম আজি মাছ ব্যৱসায়ীসকলক দেখা নাই আমি দেখা নাই মানে দুটা এটা আছে গোটাই নহয় নহয় এই বাকীবিলাক ভোট দিব গৈছে কিছু কিছু জেগাত মানে মেক্সিমাম ক'ৰ ক'ৰ মানুহ তেওঁলোক মেক্সিমাম তাৰমানে কি আমাৰ নলবাৰী চাইডৰ পাইছোঁ নলবাৰী বৰপেটা আৰু আল্টিমেটলি ইলেকশ্যনটো তাৰেই বৰপেটাৰে গোটেই সেইকাৰণে কমি গৈছে কেৱল ক্ষুদ্ৰ ব্যৱসায়ী নহয় গুৱাহাটীৰ নিৰ্মাণ খণ্ডৰ কামো বন্ধ হৈ গ'ল এটা কথা ঠিক মিয়াই হাড় ভঙা পৰিশ্ৰমো কৰে সময়ত ভোট দি গণতান্ত্ৰিক অধিকাৰো সাব্যস্ত কৰে এই ক্ষেত্ৰত তেওঁলোক সদা সচেতন ভিডিঅ' জাৰ্নেলিষ্ট প্ৰদীপ দাসৰ সহযোগত গুৱাহাটীৰ পৰা মনোজ দুৱৰাৰ ৰিপৰ্ট এন বি নিউজ